তো গুড মৰ্ণিং গাইজ, ৱেলকাম টু দ্য নেক্সট লেভেল। তো আজি ৰাতিপুৱা একদম পুৰা টাইট ফিট হৈ ওলাই দিলোঁ। আজি আমি যাম শ্বিলং। তো মোৰ লগত এয়া কল্প, আজি মই বাইক নচলাওঁ, পিছফালে বহি লৈছোঁ। আজি আজি পিছফালৰ পৰা ব্লগ বনাম। তো ব্লগ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো দিছ ইজ আৱাৰ ফাষ্ট ব্ৰেক। তো ৰাতিপুৱা একো নোখোৱাকৈ আহিছিলোঁ, গতিকে এতিয়া কিবা এটা খাই ল'লোঁ। আৰু আমাৰ এইকেইখন বাসন্তী, এইকেইখনতে আমি যাম শ্বিলং। শ্বিলং তো আমি পাই গ'লোঁ এতিয়া যোৰহাট, আৰু অলপ পিছতে সোমাম আমি এখন বেলেগ ৰাজ্য। তো আহি আহি আমি মেঘালয়ত সোমাই গ'লোঁহি, আৰু এইখন হ'ল মেঘালয়ৰ টোল গেট, আৰু এইটো হ'ল মেঘালয়ৰ কোভিড-19 স্ক্ৰিনিং চেণ্টাৰ। ইয়ালে মানে যিমানে মানুহ আহে, মানে যোন যোন শ্বিলং যাব ইয়াত টেষ্ট কৰি যাব লাগিব। যাৰ যাৰ ভেকচিন লোৱা আছে ডাবল ড'জ, সিহঁতে ইয়াৰ পৰা পাছ উলিয়াই যাব লাগিব, নহ'বা শ্বিলঙত আপোনাক এণ্ট্ৰি কৰিবলৈ নিদিয়ে, আকৌ গোটাই পঠাই দিয়ে। মাত্ৰ 19 কিলোমিটাৰ গ'লে আমি পাই যাম শ্বিলং। তো আমি পাই গ'লোঁ এতিয়া বৰাবানী, আৰু এফালে এতিয়া এনেকৈ সোমাই যাব লাগিব। তো গাইছ, এইটোৱে হ'ল শ্বিলঙৰ উমিয়াম লেক, মানে যিটোক বৰাবানী লেক বুলিও বহুতে জানে। তো ভিউ চাওক ইয়াৰ, আৰু আগৰ পৰাতো ইয়াৰ মজা মজা ভিউ আছে, বলক দেখাই আছোঁ। তো আমি গৈ আছোঁ এতিয়া অৰ্কিড লেক ৰিজৰ্টলৈ, আৰু ইয়াৰ পৰাই মানে উমিয়াম লেকৰ মেইন ভিউটো দেখা পোৱা যায়। তো ইয়াত এতিয়া কাটিব লাগিল টিকেট। তো হৈ গ'ল টিকেট কটা। তো ব'লক এতিয়া উমিয়াম লেকৰ মজা মজা ভিউ চাবলৈ। তো ওপৰত বাইক থৈ এতিয়া খোজকাঢ়ি কাঢ়ি আহি আছোঁ। তো আৰু অলপমান গ'লেই পাই যামগৈ। তো ব'লক। উমিয়াম লেকতো ব'টিং কৰিব পাৰি, মানে ইয়াত অকল মেচিন নাৱে চলিব। ইয়াত আপোনাৰ বঠা মৰা নাও দেখাই নাই এখনো, কিন্তু আমি ইয়াত এতিয়া ব'টিং কৰিলে আমি য'ত যাব লাগে সেই জেগাটো চাগে গৈ নাপামগৈ। তো নেক্সট টাইম যদি আহোঁ ইয়াত ব'টিং কৰিম। কিন্তু ইয়াৰ ভিউটো যে একদম আল্টিমেট ভিউ, কৈছে নহয় আল্টিমেট। তো আমি আছোঁ এতিয়া বৰাপানী লেকৰ ডেমৰ ওপৰত, আৰু এইটোখন ডেমটোৰ গেট হয়। তো এতিয়া বাইকখনক অলপমান খোৱাই বোৱাই লওঁ, ভোক লাগিছে বোলে। তো পেট ভৰাই খুৱাই দিলোঁ এতিয়া। তো এইটোৱে হ'ল শ্বিলঙৰ ফাৰ্ষ্ট ভিউ পইণ্ট, ইয়াৰ পৰা গোটেই শ্বিলংখনে প্ৰায় দেখা পোৱা যায়। তো ভিউ চাওক ইয়াৰ, মজা নে, আল্টিমেট নে ভিউটো ইয়াৰ। তো আমি আছোঁ এতিয়া শ্বিলঙৰ মোষ্ট পপুলাৰ প্লেচ পুলিচ বজাৰ। তো পুলিচ বজাৰত এতিয়া বহুত ভিৰ, কাৰণ আমি আহিছোঁ এতিয়া খ্ৰীষ্টমাছৰ টাইমত। তো গম পায়ে শ্বিলঙত খ্ৰীষ্টমাছ কেনেকুৱা। আৰু এইখন হ'ল শ্বিলঙৰ একমাত্ৰ গল্ফ ফিল্ড, মানে ধনী মানুহৰ ফিল্ড আৰু ক'ব গ'লে, কাৰণ গল্ফ ধনী মানুহে খেলিব পাৰে। তো ইয়াতে খেলে গল্ফ, বহুত ডাঙৰ এৰিয়া মানে এইটো, কিন্তু সেইফালে বহুত দূৰ যাবগৈ লাগিব। তো আমি এতিয়া গল্ফ ফিল্ডৰ মাজেৰেই গৈ আছোঁ প্ৰায়, এয়াই হ'ল গল্ফ ফিল্ড। ইয়াতে এতিয়া মানুহে ফটো উঠাত বিজি আছে চব, কিন্তু আমি নাযাওঁ এতিয়া, আমাৰ গ'লে দেৰি হৈ যাব বহুত। এণ্ড দিছ ইজ দ্য SRGT ষ্টেডিয়াম অফ শ্বিলং।
তো আমি আহি আছোঁ এতিয়া আৰু এটা লেকলে। তো কি লেকলে গৈ আছোঁ চাই থাকক ভিডিঅ'টোত, গৈ আছোঁ অলপ দেৰিকৈ। তো এইটো হ'ল শ্বিলঙৰ ৱাৰ্ডছ লেক, বেছি ডাঙৰ নহয় কিন্তু ইয়াৰ নেচাৰটো মজা আছে। আৰু সেইফালে আছে ব'টিং চেণ্টাৰ, মানে তাত আপোনালোকে পেডেল মৰা ব'টখন পাব আৰু সেইখন লৈ গোটেই পানী ঘূৰি ফুৰক যিমান ঘূৰে। আৰু শ্বিলং অহা পাই এটা কথাই মন কৰি আছোঁ, ইয়াত বেছিভাগ গাড়ীয়ে মাৰুতি 800 আৰু ফুল্লি মডিফিকেশ্যন কৈছে নহয় ফুল্লি। কোনোবা যদি ফুৰিবলৈ যাম বুলি ভাবিছে আকাশত এখন লৈ যাব পাৰে ফুৰিবলৈ। তো ৱেলকাম টু এলিফেণ্ট ফলছ, তো আমাক আদৰণি জনাইছে ইয়াৰ পৰাই, আৰু আপোনালোককো বলক আমাৰ লগতে লৈ গৈ আছোঁ। আৰু এইফালে আছে সেয়া শ্বিলঙৰ মানে কালচাৰেল ড্ৰেছবোৰ, এই ঘৰটোৰ ভিতৰতে পোৱা যাব পিন্ধিবলৈ। আৰু এয়া পিন্ধি পিন্ধি ফটো উঠিয়ে আছে, কিন্তু আমাৰ এইবিলাক ড্ৰেছ পিন্ধাত ইণ্টাৰেষ্ট নাই, আমি যাওঁ এতিয়া ফলছ চাবলৈ। এতিয়া ইমান পানী নাই কিন্তু মানে যেতিয়া পানী ফুল হৈ থাকে এই ৰেলিংখন যে দেখিছে তাৰ ওপৰেদি পানী গৈ থাকে। আৰু এইটোৱে হ'ল এলিফেণ্ট ফলছ, আৰু এইফালে ছাইডত চব ফটো উঠাত বেছি। তো এতিয়া আমিও দুখনমান উঠি লওঁগৈ। তো ৰাস্তাটোৰ ওপৰেদি গ'লে পাব ডাউকি, আৰু তলেদি পাব গ'লে পাব চেৰাপুঞ্জী, আৰু আমি যাম এতিয়া তলেদি। ৰাস্তাটো দেখি এটা গানহে মনত পৰিছে, শ্বিলঙৰ একা বেকা দীঘলীয়া বাট। ৱাও, ভিউ চাওক, ভিউ চাওক না ভিউ, দিছ ইজ শ্বিলং, দিছ ইজ চেৰাপুঞ্জী। খ্ৰীষ্টমাছৰ দিনা ইয়াত তেনেকৈয়ে গান গাই গাই ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰে, কিয় ঘূৰে নাজানো বাৰু ময়ো, আগতো মানে দেখিছোঁ এনেকুৱাকৈ। তো গাইজ, ফুটবল লাগিব নেকি? ফুটবল ফুটবল, পৃথিৱীৰ একদম ডাঙৰ ফুটবল, লৈ যাওক খেলিবলৈ। তো আমি আহি এতিয়া চেৰাপুঞ্জীত হোটেল লৈ ল'লোঁ, এতিয়া গৈ আছোঁ 7 Sisters ফল চাবলৈ। তো ৱেলকাম টু 7 Sisters ফলছ। ইয়াত এতিয়া ঠাণ্ডা দিনততো ফলছত পানী নাথাকে, বৰষুণৰ দিনতহে ইয়াত পানীটো দেখা পায়গৈ। ইয়াত অকল এতিয়া অকল পাহাৰকেইটাৰ বাদে বেলেগ একো নাই। তো ইয়াৰ পৰা এতিয়া যাওঁ, 2 ফটো উঠিলোঁ। তো মজা লোকেশ্যন এটা পালোঁ, তো গোটেইকেইটাই ফটো লৈ ল'লোঁ দুখনমান। তো এতিয়া সন্ধিয়া হ'ল, তোৰ ৰুমত যাওঁ আৰু কাইলৈ লগ পাই আছোঁ চেৰাপুঞ্জীৰ পৰা। আজিলৈ টাটা।